Шатан! Mom, it is about your mastery. Love me. Oh!
তাই কি কৈছ তে দেহ পুত্র এই পৃথিবীৰ ভিতৰত এই পৃথিবীৰ ভিতৰত এই পৃথিবীৰ ভিতৰত ব্ৰহ্মাৰ কন্যা সৰস্বতী সৰস্বতী পুত্র এই পৃথিবীৰ ভিতৰত ব্ৰহ্মাৰ কন্যা সৰস্বতী সমান জ্ঞানী মানুহৰ গৰ্ভৱতী নাৰী অন্য কোনো নাই ব্ৰহ্মাৰ কন্যা সৰস্বতী Happy, beautiful, or a chronic.